বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত আপোনালোকক অসমৰ সাহিত্য আৰু সংবাদ জগতৰ মহিৰুহ হোমেন বৰগোহাঁই ছাৰৰ বিষয়ে কিছু কথা ক'ম। আশা কৰিছো এই ভিডিঅ'টো আপোনালোকক আহি থকা পৰীক্ষাসমূহৰ বাবে অলপ হ'লেও সহায় কৰিব। তেন্তে এতিয়া আহকচোন আজিৰ বিষয়টো আমি আৰম্ভ কৰোঁ। এখেতৰ জন্ম হৈছিল 1932 চনৰ 7 ডিচেম্বৰত লখিমপুৰ জিলাৰ ঢকুৱাখানাত। এই বৰেণ্য সাহিত্যিকজনৰ পিতৃৰ নাম আছিল ইন্দ্ৰধৰ বৰগোহাঁই আৰু মাতৃৰ নাম আছিল আইতা বৰগোহাঁই। এইবাৰ আমি এখেতৰ শিক্ষা জীৱনৰ বিষয়ে কিছু কথা জানো আহক। এখেতে ঢকুৱাখানা MB স্কুলত প্ৰাথমিক আৰু মাধ্যমিক শিক্ষা লাভ কৰিছিল। তাৰ পাছত এখেতে ডিব্ৰুগড় বালক উচ্চ মাধ্যমিক স্কুলৰ পৰা 1950 চনত হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হয়। তাৰ পাছত 1952 চনত কটন কলেজৰ পৰা ISC আৰু 1954 চনত ইংৰাজী বিষয় লৈ সেই কটন কলেজৰ পৰাই সন্মান সহকাৰে স্নাতক ডিগ্ৰী লাভ কৰে। এইবাৰ আমি এখেতৰ কৰ্মজীৱন তথা পেছাগত অভিজ্ঞতাৰ বিষয়ে কিছু কথা জানো আহক। 1954 চনত ঢকুৱাখানা মাধ্যমিক বিদ্যালয়ত 6 মাহ এখেতে শিক্ষকতা কৰে। তাৰ পাছত 1955 চনত অসম প্ৰশাসনীয় সেৱাৰ পৰীক্ষাত এখেত উত্তীৰ্ণ হৈ মাজুলীৰ উপ প্ৰতি সমাহৰ্তা হিচাপে এখেতে যোগদান কৰে। তাৰ পাছত 1957 প্ৰথমখন গল্পপুথি বিভিন্ন কোৰাছ নামৰ গ্ৰন্থখন তেখেতে প্ৰকাশ কৰে। তাৰ পাছত 1958ৰ 12 মাৰ্চত বিশিষ্ট লেখিকা নিৰুপমা তামুলীৰ লগত তেখেতৰ বিবাহ সম্পন্ন হয়, যাক আমি বৰ্তমান নিৰুপমা বৰগোহাঁই বাইদেউ বুলি জানো। নেক্সট 1958ৰ পৰা 1960লৈ এখেত ছয়গাঁৱৰ উপ প্ৰতি সমহৰ্তা হিচাপে থাকে। তাৰ পাছত 1960ৰ পৰা 1962লৈ এখেতে গোৱালপাৰা মহকুমাৰ পৰিকল্পনা বিষয়া হিচাপে থাকে। নেক্সট 1963ৰ পৰা 1965লৈ উত্তৰ লখিমপুৰৰ পৰিকল্পনা বিষয়া হৈ এখেতে থাকে। নেক্সট 1965ৰ পৰা 1968লৈ যোৰহাটৰ পৰিকল্পনা বিষয়া হৈ এখেতে থাকে। তাৰ পাছত 1968ত এখেতে চৰকাৰী চাকৰিৰ পৰা ইস্তফা দি সাপ্তাহিক নীলাচলৰ সম্পাদকৰ দায়িত্ব লয় আৰু 1977লৈকে তেওঁ এই দায়িত্ব পালন কৰি থাকে। আৰু সেই বৰ্ষটোতে মানে 1977তে তেওঁ সাপ্তাহিক নাগৰিকৰ সম্পাদকৰ দায়িত্ব লয়। নেক্সট মন কৰিব, 1977ত তেওঁ পিতাপুত্ৰ উপন্যাসখনৰ বাবে অসম প্ৰকাশন পৰিষদৰ বঁটা লাভ কৰে। ইয়াৰ মাজতে মই আৰু এটা কথা আপোনালোকক কৈ থৈ দিওঁ। মই কিছুমান কিতাপত এখেতে 1975ত অসম প্ৰকাশন পৰিষদৰ বঁটা পায় বুলি পাইছোঁ। ইয়াৰ এতিয়া কোনটো চন 100% শুদ্ধ সেই কথাটো আপোনালোকে মোক কমেণ্ট কৰি জনাব। নেক্সট 1978ত এই পিতাপুত্ৰ উপন্যাসখনৰ বাবেই এখেতে সাহিত্য একাডেমী বঁটা লাভ কৰে। নেক্সট 1980ত লোকায়ত আলোচনীৰ সম্পাদক হয়। তাৰপিছত 1981ত কলকাতাৰ পৰা প্ৰকাশিত বাংলা কাকত আজকলৰ উত্তৰ পূবৰ বিশেষ সংবাদদাতা হিচাপে তেখেতে যোগদান কৰে। তাৰপাছত 1987ত সমকাল আলোচনীৰ প্ৰতিষ্ঠাপক সম্পাদক হয়। তাৰপাছত 1989ত সূত্ৰধাৰ আলোচনীৰ প্ৰতিষ্ঠাপক সম্পাদক হয়। তাৰপাছত 1991ত কিশোৰ আলোচনীৰ প্ৰতিষ্ঠাপক সম্পাদক হয়। নেক্সট 1992ত অসম উপত্যকা সাহিত্য বঁটা তেখেতে পায়। তাৰপাছত 1993ত সাপ্তাহিক কাকত অসমবাণীৰ সম্পাদক হয়। তাৰপাছত 1997ত অসমবাণীৰ পৰা পদত্যাগ কৰি আমাৰ অসম নামৰ দৈনিক কাকতখনৰ প্ৰতিষ্ঠাপক সম্পাদক হিচাপে দায়িত্ব গ্ৰহণ কৰে। নেক্সট 2000 চনত অসম সাহিত্য সভাৰ পৰা সাংবাদিক লক্ষ্মীনাথ ফুকন বঁটা এখেতে পায়। 2001 চনত অসম সাহিত্য সভাৰ ডিব্ৰুগড় অধিৱেশনৰ সভাপতি হয়। নেক্সট 2002 চনতো এখেতে কলগাছিয়াৰ অধিৱেশনৰ সভাপতিৰ দায়িত্ব লয়। তাৰপাছত সেই 2002 চনতে এখেতে সাংবাদিকতাৰ বাবে জয়কৃষ্ণ ৰামদয়াল বঁটা পায়। নেক্সট 2004 চনত আমাৰ অসমৰ পৰা এখেতে পদত্যাগ কৰি দৈনিক বাতৰি কাকতৰ প্ৰতিষ্ঠাপক সম্পাদক হয়। তাৰপাছত 2005 চনত আকৌ দৈনিক বাতৰি কাকতৰ পৰা পদত্যাগ কৰি পশুকীয়া সাহিত্য আলোচনী সাতসৰীৰ প্ৰতিষ্ঠাপক সম্পাদক এখেত হয়। নেক্সট 2007 চনত পুনৰ আমাৰ অসম কাকতৰ সম্পাদকৰ দায়িত্ব লয় আৰু 2007 চনতে এখেতে শংকৰদেৱ বঁটাও পায়। নেক্সট 2015 চনত এখেতে নিয়মীয়া বাৰ্তা কাকতৰ সম্পাদনা উপদেষ্টা হয় আৰু মৃত্যু পৰ্যন্ত তেওঁ নিয়মীয় বাৰ্তা কাকতৰ মুখ্য সম্পাদক হৈয়ে থাকে। নেক্সট 2019 চনত এখেতে জীৱনজোৰা সাধনা বঁটা পায় আৰু এইবোৰৰ মাজতে তেওঁ 1988ৰ পৰা 1991ৰ সময়ছোৱাৰ
শ্ৰেষ্ঠ অসমীয়া উপন্যাসিকৰ সন্মান পায়। ইয়াৰ মাজতে তেওঁ জি এন আৰ চিৰ স্বাস্থ্য আলোচনীৰ সম্পাদকৰ দায়িত্ব লয় আৰু নিউজ লাইভৰ দ্বাৰা সম্প্ৰচাৰিত কথা বাৰ্তাৰ বিশিষ্ট সঞ্চালক হয়। বন্ধু বান্ধৱীসকল, এইবাৰ আমি এখেতৰ গ্ৰন্থপঞ্জীসমূহৰ বিষয়ে কিছু কথা জানো আহক। এখেতৰ বিভিন্ন কোৰাছ নামৰ গল্প সংকলনখন প্ৰকাশ হয় 1957ত আৰু তাৰ পাছত ক্ৰমান্বয়ে প্ৰেম আৰু মৃত্যুৰ কাৰণে, স্বপ্ন, স্মৃতি বিষাদ, গল্প আৰু নক্সা, অস্তিত্বৰ জ্যোতিময় চেতনা আদি গল্প সংকলন প্ৰকাশ কৰে। বন্ধু বান্ধৱীসকল, মই অকল গ্ৰন্থসমূহৰ নামবিলাকহে কৈ যাম, কিমান চনত প্ৰকাশ হৈছিল সেইবোৰ কৈ নাথাকোঁ। চনবিলাক কৈ থাকিলে ভিডিঅ'টো আৰু দীঘলীয়া হৈ যাব। চনসমূহ গ্ৰন্থখনৰ কাষতে দিয়া আছে, সেইটো আপোনালোকে নিজেই চাই লওক। এখেতৰ দ্বাৰা ৰচিত উপন্যাসসমূহ হ'ল সুবলা, তান্ত্ৰিক, কুশীলপ, পুৱাৰ পূৰবী নিশাৰ বিভাস, হালধীয়া চৰাই বাওধান খাই, পিতা পুত্ৰ, মৎস্যগন্ধা, সাউদৰ পুতকে নাও মেলি যায়, নিসংগতা, বিষণ্ণতা, এদিনৰ ডায়েৰী ইত্যাদি। এখেতৰ দ্বাৰা ৰচিত কবিতা সংকলনখনৰ নাম হ'ল হৈমন্তী, যিখন 1987ত প্ৰকাশ পাইছিল। এখেতৰ প্ৰবন্ধ সংকলনসমূহ হ'ল বিভিন্ন নৰক, ধূসৰ দিগন্ত, হৃদয়ৰ মানচিত্ৰ, জিজ্ঞাসা, অসমৰ চাহ উদ্যোগৰ অকথিত কাহিনী, কলগাল, স্বৰ্গ আৰু নৰক, ইতিহাসৰ সাক্ষী, সপ্তম দশক, সুখ আৰু দুখ, পাঠকৰ টোকাবহী, প্ৰজ্ঞাৰ সাধনা, জীৱনৰ সাধনা, গদ্যৰ সাধনা, আত্মাদীপু ভৱ, কথা বাৰ্তা, উচ্চাকাংক্ষা, বিচিত্ৰ অভিজ্ঞতা আৰু অনুভূতি, জীৱনৰ পৰা আমি কি বিচাৰোঁ, আশীৰ দশকৰ দস্তাবেজ, বিপদৰ বন্ধু, জীৱন জিজ্ঞাসা। এই জীৱন জিজ্ঞাসাখন তেখেতে 2003 চনত গীতিমালিকা নেওগৰ সৈতে যুটীয়াভাৱে সংকলন কৰিছিল। তাৰপাছত জীৱনৰ উপহাৰ, এইখনো গীতিমালিকা নেওগৰ সৈতে তেওঁ যুটীয়াভাৱে সংকলন কৰিছিল। তাৰপাছত কথাৰ মূৰত কথা, চিন্তা তৰংগ, জিজ্ঞাসা, হৃদয়ৰ সংবাদ, কাম কৰাৰ আনন্দ, জীৱনৰ মধুৰতম সময়, স্বাস্থ্য ৰক্ষাৰ সহজ নিয়ম, আনন্দ আৰু বেদনাৰ সন্ধানত ৰহস্যময় বিষাদ আৰু যন্ত্ৰণা, মোৰ যৌৱনৰ ৰামধেনু, অসম্ভৱক সম্ভৱ কৰাৰ সাধনা, মোৰ জীৱনত ঈশ্বৰ, সৰল জীৱন আৰু সুখী জীৱন ইত্যাদি গ্ৰন্থ তেখেতে সংকলন কৰিছিল। এইবাৰ আমি এখেতৰ আত্মজীৱনীমূলক গ্ৰন্থসমূহৰ নাম জানো আহক। আত্মানুসন্ধান, মোৰ সাংবাদিক জীৱন, ধুমুহা আৰু ৰামধেনু প্ৰথম আৰু দ্বিতীয় খণ্ডত তেখেতে লিখিছিল। তাৰপাছত মোৰ হৃদয় এখন যুদ্ধক্ষেত্ৰ ইত্যাদি। নেক্সট, এখেতে সম্পাদন কৰা গ্ৰন্থসমূহ হ'ল বিংশ শতাব্দীৰ অসমীয়া সাহিত্য, ৰুদ্ৰ নীলিমা, নন্দ তালুকদাৰৰ সৈতে যুটীয়াভাৱে এইখন তেখেতে সম্পাদনা কৰিছিল। নেক্সট, অসমীয়া গল্প সংকলন মালিক, অসমীয়া সাহিত্যৰ বুৰঞ্জী, বিংশ শতাব্দীৰ সন্ধানত অসমীয়া প্ৰেমৰ কবিতা, এইখন তেওঁ কৰবি ডেকা হাজৰিকাৰ লগত যুটীয়াভাৱে সম্পাদনা কৰিছিল। তাৰপাছত চাব শৰৎ চন্দ্ৰ সিংহ, শ্ৰেষ্ঠ নিৰ্বাচিত অসমীয়া প্ৰবন্ধ, এইদৰে তেওঁ বিভিন্ন ধৰণৰ গ্ৰন্থ সম্পাদনা কৰিছিল। মই পিকচাৰটোত আটাইখিনি গ্ৰন্থৰ নাম দি দিছোঁ, আপোনালোকে ভিডিঅ'টো পষ্ট কৰি চাই ল'ব। এইবাৰ আমি এখেতৰ শিশু আৰু কিশোৰৰ বাবে লিখা গ্ৰন্থসমূহৰ নাম জানো আহক। চাব আধুনিক যুগৰ জন্ম কাহিনী, অ আ ক খ, তাৰপিছত কিতাপ পঢ়াৰ আনন্দ, আমাক কিতাপ লাগে, মানুহ হোৱাৰ গৌৰৱ, মোৰ প্ৰিয় মানুহ সক্ৰেটিষ্ট, তাৰপিছত অন্তহীন বেদনাৰ উচ্চ লুইচ পেষ্টুয়ৰ, তাৰপিছত পোহৰৰ সাধনা, তাৰপিছত বেঞ্জামিন ফ্ৰেংকলিন, তাৰপিছত ডাৰউইন, তাৰপিছত কিশোৰ সাৰথি, এইবিলাক তেখেতে ৰচনা কৰিছিল। এখেতৰ ৰচনা সমগ্ৰসমূহ হ'ল চাৰিটা দশকৰ ফচল, প্ৰবন্ধ সমগ্ৰ, তাৰপিছত উপন্যাস সমগ্ৰ, তাৰপিছত উপন্যাস সমগ্ৰ দ্বিতীয়, তাৰপিছত জীৱন সুন্দৰ আৰু ভয়ংকৰ, মোৰ জীৱনৰ বিচিত্ৰ কাহিনী, তাৰপিছত জীৱনৰ জয়গান আৰু এশখন অন্যান্য ৰচনা, তাৰপিছত অবিস্মৰণীয় মানুহ ঘটনা আৰু অভিজ্ঞতা, এইবিলাক। নেক্সট, তেখেতে অনুবাদ কৰা গ্ৰন্থখন হ'ল মোৰ প্ৰিয় পাঁচটা জাৰ্মান গল্প। বন্ধু বান্ধৱীসকল, ইয়াৰ মাজতে মই আপোনালোকক এটা কথা কৈ থৈ দিওঁ। মই এই ভিডিঅ'টোত যিবিলাক তথ্য আপোনালোকক দিলোঁ, এই তথ্যসমূহ মই 2021 চনৰ 13 মে'ৰ নিয়মীয়া বাৰ্তাখন আৰু কিছুমান কিতাপৰ পৰা লৈছোঁ। যদিহে কোনোবাটো তথ্য উপস্থাপন কৰোঁতে কিবা ভুল ভ্ৰান্তি হৈছে, আপোনালোকে প্ৰথমতে ক্ষমা কৰি দিব, তাৰপাছত সেই ভুলটো আমাক কমেণ্টত জনাব। বন্ধু বান্ধৱীসকল, এইবাৰ জানো আহক আমি এই মহান সাহিত্যিকজনৰ মৃত্যু কেতিয়া হৈছিল। এই মহান সাহিত্যিকজনৰ মৃত্যু হয় 2021 চনৰ 12 মে'ত জি এন আৰ চি হস্পিটেলত ৰাতিপুৱা 6:58 মিনিটত। বন্ধু বান্ধৱীসকল, আশা কৰিলোঁ আপোনালোকে
এই ভিডিঅ'টো ভাল পালে, যদিহে এই ভিডিঅ'টোৰ পৰা আপোনালোকে অলপ হ'লেও উপকৃত হোৱা বুলি ভাবে তেন্তে প্লিজ এই ভিডিঅ'টো আপোনালোকে আনলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।